অনুপ চেতিয়াৰ ঘৰত বোমাতংক, বোমা বিচাৰি আৰক্ষীৰ লৰা ধেমালি। 15 আগষ্টত প্ৰেছ বিবৃতিতে তিনিচুকীয়াৰ পানীতোলাত বোমা সংস্থাপন কৰা বুলি দাবী কৰিছিল আলফা স্বাধীনে। স্বাধীনতা দিৱসৰ কাৰ্যসূচীত ব্যস্ত থকা আৰক্ষীয়ে বৃহস্পতিবাৰে সন্ধান নাপালে বোমাৰ। শুকুৰবাৰে পুৱা বোমা বিচাৰি অভিযান আৰম্ভ হোৱাৰ পূৰ্বেই আন এটা নিশ্চিত খবৰ পালে আৰক্ষীয়ে। অনুপ চেতিয়াৰ পানীতোলাৰ ঘৰত সংস্থাপন কৰা হৈছে 2টাকৈ বোমা। এই খবৰ পোৱাৰ পাছত মেটেল ডিটেক্টৰ এটাৰ সৈতে হাতে হাতে লাঠি লৈ আলফাৰ প্ৰাক্তন সাধাৰণ সম্পাদক অনুপ চেতিয়াৰ ঘৰ পালেগৈ তিনিচুকীয়া আৰক্ষী। অনুপ চেতিয়াৰ পানী তোলাৰ ঘৰৰ অত তত পিলিঙা পিলিঙি কৰি অভিযান চলালে আৰক্ষীয়ে। মেটেল ডিটেক্টৰেৰে বোমা বিচাৰি আৰক্ষীয়ে পাত পাত কৰিলে অনুপ চেতিয়াৰ ঘৰৰ চোতাল। কিন্তু ইমানৰ পাছতো অনুপ চেতিয়াৰ ঘৰত সংস্থাপন কৰা বুলি দাবী কৰা বোমা দুটাৰ সন্ধান নাপালে তিনিচুকীয়া আৰক্ষীয়ে। বিশেষকৈ পুলিচ দল আহিলে, পানীতোলা বা তিনিচুকীয়া আহিলে, কিন্তু বিশেষ পুলিচ দলে চাই মেলি একো নাপালে, বিশেষকৈ চাই মেলি ওলাই গৈছিলোঁ। পাইছে নেকি কিবা? একো পোৱা নাই, গোটেই ঘৰ চবফালে বাৰী চবফালে চালে, কিন্তু একো পোৱা নগ'ল বৰ্তমান। ঘৰতে বোমাপুতি থৈ যোৱাৰ খবৰ পোৱাৰ মাত্ৰকে গুৱাহাটীত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে অনুপ চেতিয়াই। আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই পানীতোলাৰ ঘৰৰ চৌহদত 2টাকৈ বোমা সংস্থাপন কৰাৰ কথা জনোৱা বুলি স্বীকাৰ কৰিলে অনুপ চেতিয়াই। বিগত 24 ঘণ্টাত বোমা বিষয়ত সেনাধ্যক্ষ পৰেশ বৰুৱাৰ সৈতে 10 বাৰ ফোনত কথা পতা বুলিও দাবী কৰিলে একালৰ আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াই। ৰাতিপুৱা মানে ধৰি লওক 10:30 বজাত মই গুৱাহাটী মেডিকেল কলেজলৈ গৈছিলোঁ। গুৱাহাটী মেডিকেল কলেজত থকা অৱস্থাতে তেওঁ টেলিফোন কৰি ক'লে যে আপোনাৰ ঘৰৰ আগফালে এটা আছে, পিছফালে এটা আছে, গতিকে এইকেইটা আপুনি আৰক্ষীক কওক, আৰক্ষী কৈ পেলাই মানে এইকেইটা যেনেকৈ হ'লেও আপোনালোকে উদ্ধাৰৰ ব্যৱস্থা কৰক। তাৰপিছত মই আমাৰ অসম চৰকাৰকো ক'লোঁ, তাৰপিছতে আৰক্ষী বিভাগক ক'লোঁ। আৰক্ষী বিভাগে তেতিয়া মানে এই হেৰি পঠালে, পঠাই পেলাই কিন্তু বম ডিছপ'জেল গ্ৰুপো পঠাইছিলে, পঠাই পেলাই পোৱা নাই। আনফালে ৰাজ্যৰ শান্তি শৃংখলাৰ পৰিৱেশ অটুট ৰখাৰ স্বাৰ্থত হিংসাৰ পথ পৰিহাৰ কৰিবলৈ আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাক আহ্বান জ্যেষ্ঠ ভাতৃ বিমল বৰুৱাৰ। আলফা সেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীকে আহ্বান জনাওঁ যাতে এনেকুৱা ধৰণৰ যিটো অশান্তিকৰ পৰিস্থিতি হয় বা আমাৰ অসমখনৰ অসমীয়া মানুহৰ ইয়াত আমাৰ অসমীয়া মানুহেই বিশেষকৈ ক্ষতি বেছি হ'ব, গতিকে আমি এইটোৱে আহ্বান জনাওঁ যাতে এনেকুৱাবিলাক যিবিলাক কুটাঘাতমূলক কাম আছে এইবিলাক তেওঁলোকক বিৰত থাকিবলৈ আমি সেইটোৱে আহ্বান জনাওঁ। বোমা সংস্থাপন কৰাৰ স্থান নিৰ্দিষ্টকৈ জনাই দিয়াৰ পাছতো তিনিচুকীয়া আৰক্ষীয়ে বোমা বিচাৰি নোপোৱাত উদ্বিগ্ন হৈ পৰিছে পানীতোলাবাসী। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ সহযোগত বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।